পুনৰ এক করুণ ঘটনা সংঘটিত হৈছে লখিমপুৰ জিলাৰ লালুকত। টিউচনলৈ যোৱাৰ পথত অচিনাক্ত বাহনৰ খুন্দাত নিহত হ'ল এগৰাকী দশমমান শ্ৰেণীৰ ছাত্ৰী। মৃত ছাত্ৰীগৰাকী লালুকৰ দশম শ্ৰেণীৰ ছাত্ৰী ভাগ্যশ্ৰী ৰাজখোৱা। লখিমপুৰৰ সোণাপুৰ ৰাষ্ট্ৰীয় ঘাইপথত অচিনাক্ত বাহনৰ খুন্দাত সংকটজনক অৱস্থাত পৰি আছিল ছাত্ৰীগৰাকী। সংকটজনক অৱস্থাত ডিব্ৰুগড়লৈ নি থকাৰ অৱস্থাতে মৃত্যু হয় দিগন্ত ৰাজখোৱা আৰু মণি ৰাজখোৱাৰ কন্যা ভাগ্যশ্ৰী ৰাজখোৱাৰ। ঘৰৰ পৰা টিউচন কৰিবলৈ বুলি ওলাই যোৱা ছাত্ৰীগৰাকী আৰু পুনৰ ঘৰলৈ ঘূৰি নাহিল। টিউচনলৈ গৈ থকাৰ পথতেই অচিনাক্ত বাহনৰ খুন্দাত প্ৰাণ গ'ল ছাত্ৰীগৰাকী। দশমমান শ্ৰেণীত অধ্যয়ন কৰি থকা ভাগ্যশ্ৰী ৰাজখোৱাৰ মৃত্যুৰ খবৰ বিয়পি পৰাৰ পাছতেই শোকত ভাগি পৰিছে পৰিয়ালৰ লগতে অঞ্চলবাসী। সঁচাকৈ খবৰটো শুনি খুবেই বেছি দুখ লাগিল। আমাৰ এই ভিডিঅ'টিৰ জৰিয়তেও ভাগ্যশ্ৰী ৰাজখোৱাৰ বিদেহী আত্মাই যাতে চিৰশান্তি লাভ কৰে তাকেই কামনা কৰিলোঁ। আজিৰ ভিডিঅ'টো ইমানেই আছিল। শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।